আপুনি বা আপোনাৰ সন্তানে বৰফ খাই ভাল পায় নেকি? যদি খায় তেন্তে এতিয়াৰ পৰা সাৱধান হওক, কাৰণ আপোনাৰ বৰফটো উলাব পাৰে হামুক। বিহালি সমষ্টিৰ বৰগাঙত থকা এটা বৰফ প্ৰস্তুতকাৰী উদ্যোগত সহজে ধন ঘটাৰ মানসৰে দীৰ্ঘদিন ধৰি উলংঘা কৰি আহিছে খাদ্য সংগ্ৰহণী প্ৰক্ৰিয়াৰ সকলো নিয়ম। এনে পৰিপ্ৰেক্ষিতত উক্ত বৰফ প্ৰস্তুতকাৰী উদ্যোগৰ পৰা বিশ্বনাথ চাৰিআলি, গহপুৰ, লক্ষীমপুৰ, অৰুণাচল আৰু বিহালি সমষ্টিৰ বিভিন্ন স্থানত থকা বৰফত কেতিয়াবা পোৱা গৈছে প্লাষ্টিকৰ টুকুৰা, আন কেতিয়াবা পোৱা গৈছে আলপিন, শেহতীয়াকৈ আকৌ পোৱা গৈছে শামুক। সময়ে সময়ে এনেধৰণৰ একাধিক অভিযোগ উত্থাপিত হৈ অহাৰ সময়তে এইবাৰ বৰগাঙত শম্ভু পাৰমাণিক নামৰ এজন বেপাৰীয়ে বৰফ বিক্ৰী কৰি থকাৰ সময়তে ওলাল এটা শামুক, যাক লৈ এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। শামুক ওলোৱা এই বৰফসমূহ তেওঁ অঞ্জলি আইচক্ৰীম ফেক্টৰীৰ পৰা আনিছিল বুলি উল্লেখ কৰে। লগতে উক্ত ভিডিঅ'টি সামাজিক মাধ্যমত বিয়পি পৰাত ফেক্টৰীটো বন্ধ কৰাৰ দাবী জনোৱাৰ লগতে ফেক্টৰীটোৰ মালিকৰ বিৰুদ্ধে আইনী ব্যৱস্থাৰ দাবী জনাইছে বিশ্বনাথ জিলা প্ৰশাসনক। এতিয়া প্ৰশ্ন হয়, এই শিশুসকলক লৈ খাদ্যৰ নামত বিষ খুওৱা এই বৰফ বেপাৰীৰ বিৰুদ্ধে জিলা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা ল'ব, এয়া লক্ষণীয় হৈ পৰিব। এটা আইচক্ৰীম বৰফ ফেক্টৰী ইয়াত চলাই আছিলে তেখেতে, যিগৰাকী স্বত্বাধিকাৰী শম্ভু পাৰমাণিক বুলি, আজি কিমান বছৰ ধৰি চলাই আহিছে। তাত আগৰ পিছেও তেওঁলোকৰ অভিযোগ আছে কিছুমান কেঁচু ওলোৱা, কিবা ওলোৱা, কিন্তু বৰফৰ মাজত যিটো স্বাস্থ্যসন্মত কিমান দূৰ যুক্তিসংগত আমি নাজানো, আৰু বিশেষকৈ শিশুৱে খায়, শিশুসকলে গাঁৱে গাঁৱে যায়, গাঁৱে গাঁৱে গৈ বৰফ বিক্ৰী কৰে, শিশুসকলে খায়, তাৰপৰা যদি বেমাৰ আজাৰ হয় তাৰ কাৰণে শিশুসকলৰ কিমান যুক্তিসংগত বা স্বত্বাধিকাৰীগৰাকী কিমান দায়বদ্ধতা, তেওঁ ইমান কৰ্তব্যময়ত তেওঁ এইটো বৰফ তাত তৈয়াৰ কৰিব প্ৰয়োজন নাছিলে, আৰু এজ তেওঁ এজন স্বত্বাধিকাৰী হিচাপে তেওঁৰ চোৱাটো কৰ্তব্য আছিলে, আৰু এইটো খুব দুৰ্ভাগ্যজনক কথা। আৰু আমি এই আপোনালোকৰ মেডিয়াৰ জৰিয়তে এটা বস্তুৱেই দাবী জনাইছোঁ স্থানীয় লোক হিচাপে, যে যিটো প্ৰশাসনৰ যিটো আওতাত পৰে প্ৰশাসনে তেওঁলোকক উক্ত ফেক্টৰীটো চিল কৰিব লাগে, আৰু অনাগত দিনত কোনো কাৰণত যাতে এই ফেক্টৰীটো তেখেতে চলাব নোৱাৰে তাৰ কাৰণে নিয়ম ব্যৱস্থা গ্ৰহণ কৰিব। আজি চাক আমাৰ 12 বছৰমান হৈ গ'ল ফেক্টৰী খোলা, এতিয়া আজিলৈকে এনেকুৱা কোনো ৰিপৰ্ট হোৱা নাই যেন এনেকুৱা ওলায় বুলি। আৰু গতিকে এইটো কথা হ'ব পাৰে, ইয়াত 4-5 জেগাৰ মানে মাল হয়, আৰু এটা ফেক্টৰী আছে, আৰু বেলেগ জেগাতো আপোনাৰ ধৰক ৰাংচালিতো আপোনাৰ হেৰি আছে, কাউণ্টাৰ আছে, বেলেগ জেগাৰ পৰা মাল আহে, তো সেইবিলাকৰ কিবা ষড়যন্ত্ৰ হ'ব পাৰে। আপোনালোক আহিছে নিজে চকুৰে চাইছে আমি কেনেকৈ চাফা চিকুণ কৰি ৰাখিছোঁ, আৰু আমাৰ যিখিনি ষ্টাফ আছে তেখেতসকলকো আপোনালোক দেখিলে যে কেনেকৈ আছে, চাফা আছে না লেতেৰা আছে, আৰু ফেক্টৰীটো নিজে চালে, সব কিছু আপোনালোকক দেখালোৱে। মোৰতো ইচ্ছা যে ষড়যন্ত্ৰই হ'ব, এই বস্তুটো কেনেকৈ খুৱাই থাকিব, আৰু যিটো মানুহে লৈছে সেইটো মানুহ কিন্তু আমাৰ ডায়েৰীত নাম নাই, এইটো আমাৰ মানুহ নহ'বও পাৰে। না, মোৰ নাম ক'ব পাৰে, মোৰ তেওঁৰতো যোনে মাল লৈছে তেওঁৰ নাম থাকিব লাগিব, ৰেজিষ্টাৰ হ'ব লাগিব আমাৰ খাতাত। বাকীয়ে লৈছে, নগদটো লোৱা নাই, নগদ ল'লেহে ঝামেলা, যে খাই দিলে গুচি গ'ল, তো বাকী লৈ গৈছে, তেখেতৰ নাম হ'বই, যোন মানুহে বাকী ল'ব ধৰক মাল ল'ব তাৰ নাম হ'বই। গতিকে এইখিনি আমি ক'ব পৰা নাই, হ'বও পাৰে বাই চান্স ভুল, মানুহ মাত্ৰকেই ভুল হয়। আজি 12 বছৰ প্ৰায় 10-12 বছৰ হৈছে, আজিলৈকে এনেকুৱা কোনো হেৰি হোৱা নাই, ৰেকৰ্ড অহা নাই, আৰু কি ক'ম, আপোনালোকে চালে নিজে চালে, আৰু নতুন ফ্ৰী চব নতুন। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ লাইভ।